গতিকে এইটো এটা আচৰিত ধৰণৰ মানে বহুত কম সময়ত লিখা আৰু সুৰ কৰা গান। আশা কৰিছোঁ ৰাইজে পচন্দ কৰিব, কাৰণ সুৰটোত মই সুৰি দি আৰম্ভ কৰিছিলোঁ আৰু বহুত মেলোডিয়াছ হৈছে বুলি কৈছে ৰাইজে। মই নাজানো এতিয়া ৰাইজে কি কয়, কি ফিডবেক দিয়ে, শুনিলে গম পাব। খুব আকস্মিকভাৱে সৃষ্টি হোৱা এটি গীত, আমি অকণমান ভাল গীতৰ কাৰণে কবিতাৰ আধাৰত গান সৃষ্টি কৰিব পাৰিনে এনেকৈ ভাবি আছিলোঁ আজি প্ৰায় এটা বছৰ, আৰু তাতে আমি সাতটা গানৰ এটা এলবাম কৰাৰ কথা ভাবি আছিলোঁ। এইটো আমাৰ প্ৰথমটো গীত, এটা নোখোৱা জোন। ইয়াৰ পিছত আমাৰ কামৰূপীয়া লোকগীতৰ আধাৰত ফিউজন গীত এটা আছে, গোৱালপাৰীয়াৰ ওপৰত আছে, কেইবাটাও গীত আমি এনেকৈ ভাবিছোঁ যে খুব আমাৰ হিট বা ছুপাৰহিট হ'ব নালাগে, কিন্তু গান ভাল পোৱা মানুহে যাতে অকণমান আত্মাই শান্তি পায়, কৰ্ণকুহৰে যাতে শান্তি পায়, তেনেকুৱা গীত আমি অকণমান সৃষ্টি কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু যিমান পাৰোঁ আমি কবিসকলক ল'বলৈ চেষ্টা কৰিছোঁ গীত গান। গতিকে এইটো এটা আচৰিত ধৰণৰ মানে বহুত কম সময়ত লিখা আৰু সুৰ কৰা গান। আশা কৰিছোঁ ৰাইজে পচন্দ কৰিব, কাৰণ সুৰটোত মই সুৰি দি আৰম্ভ কৰিছিলোঁ আৰু বহুত মেলোডিয়াছ হৈছে বুলি কৈছে ৰাইজে। মই নাজানো এতিয়া ৰাইজে কি কয়, কি ফিডবেক দিয়ে, শুনিলে গম পাব। খুব আকস্মিকভাৱে সৃষ্টি হোৱা এটি গীত, আমি অকণমান ভাল গীতৰ কাৰণে কবিতাৰ আধাৰত গান সৃষ্টি কৰিব পাৰিনে এনেকৈ ভাবি আছিলোঁ আজি প্ৰায় এটা বছৰ, আৰু তাতে আমি সাতটা গানৰ এটা এলবাম কৰাৰ কথা ভাবি আছিলোঁ। এইটো আমাৰ প্ৰথমটো গীত, এটা নোখোৱা জোন। ইয়াৰ পিছত আমাৰ কামৰূপীয়া লোকগীতৰ আধাৰত ফিউজন গীত এটা আছে, গোৱালপাৰীয়াৰ ওপৰত আছে, কেইবাটাও গীত আমি এনেকৈ ভাবিছোঁ যে খুব আমাৰ হিট বা ছুপাৰহিট হ'ব নালাগে, কিন্তু গান ভাল পোৱা মানুহে যাতে অকণমান আত্মাই শান্তি পায়, কৰ্ণকুহৰে যাতে শান্তি পায়, তেনেকুৱা গীত আমি অকণমান সৃষ্টি কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু যিমান পাৰোঁ আমি কবিসকলক ল'বলৈ চেষ্টা কৰিছোঁ।